নমস্কাৰ প্ৰিয় দৰ্শক অসম ভাৰত আন্তঃৰাষ্ট্ৰীয় খেল জগত বাণিজ্য বিজ্ঞান প্ৰযুক্তিৰ পৰা বিনোদন জগতলৈকে দিনটোৰ সকলো গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনাক ৰাইজৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি অসমীয়া 8 শাওন আৰু ইংৰাজী 25 জুলাই। বাতৰিসমূহ আৰম্ভ কৰাৰ আগতে আপুনি যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব। এতিয়া আহিছোঁ আমি মূল খবৰসমূহৰ মাজলৈ। ভয়াৱহ ৰূপত অসমৰ বান পৰিস্থিতি। উজনিৰ বিলাই বিপত্তি নাই, নাজিৰা শিৱসাগৰৰ বৃহৎ অংশলৈ যাব পৰা নাই এতিয়াও প্ৰশাসন। অসমৰ বান পৰিস্থিতি অত্যন্ত জটিল ৰূপ ধাৰণ কৰিছে। ৰাজ্যখনৰ 25খন জিলাৰ 2023খন গাঁও এতিয়াও প্লাবিত হৈ আছে আৰু প্ৰায় 10,60,000তকৈ অধিক লোক এই দুৰ্যোগৰ কবলত পৰিছে। উজনি অসমৰ শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ পৰিস্থিতি অধিক ভয়াৱহ হৈ পৰাৰ লগতে বিভিন্ন অঞ্চল এতিয়াও মহাসাগৰ সদৃশ হৈ আছে। এই ধাৰাবাহিক প্ৰলয়ংকাৰী বানত বৰ্তমানলৈকে 47গৰাকী লোকে প্ৰাণ হেৰুৱাইছে আৰু 8গৰাকী লোক এতিয়াও সন্ধানহীন হৈ আছে। অগম্য হৈ পৰিছে নাজিৰা আৰু শিৱসাগৰ বৃহৎ অঞ্চল। প্ৰশাসনে সদৰি কৰা অনুসৰি পৰিস্থিতি ইমানেই জটিল হৈ পৰিছে যে নাজিৰা বিধানসভা সমষ্টিৰ 33% আৰু শিৱসাগৰ বিধানসভা সমষ্টিৰ 20% বানাক্ৰান্ত অঞ্চলত এতিয়ালৈকে প্ৰশাসনৰ লোক উপস্থিত হ'বগৈ পৰা নাই। শিৱসাগৰ জিলাৰ 5টা ৰাজহ চক্ৰৰ 333খন গাঁও এতিয়াও প্লাবিত হৈ আছে। 5 লাখতকৈ অধিক লোক আক্ৰান্ত হোৱাৰ লগতে 21জন লোকৰ ইতিমধ্যে মৃত্যু হৈছে। চৰাইদেউ জিলাৰ 3টা ৰাজহ চক্ৰৰ 152খন গাঁও বানৰ কবলত পৰিছে। 1,30,000তকৈ অধিক লোক আক্ৰান্ত হৈছে আৰু 10গৰাকী লোকৰ ইতিমধ্যে মৃত্যু হৈছে। তীব্ৰ খাদ্যৰ নাটনি। শিৱসাগৰ আৰু চৰাইদেউ জিলাত খাদ্য সামগ্ৰী নাটনি হোৱাৰ বাবে তিনিচুকীয়া, ডিব্ৰুগড় আৰু কামৰূপৰ পৰা সাহায্য সামগ্ৰী ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। প্ৰশাসনৰ প্ৰস্তুতি আৰু মুখ্যমন্ত্ৰীৰ পৰ্যালোচনা। জনতা ভৱনৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে বানাক্ৰান্ত জিলাসমূহৰ আয়ুক্তসকলৰ সৈতে এক জৰুৰী পৰ্যালোচনা বৈঠকত মিলিত হয়। মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে যে ৰাজ্যৰ 77টা ৰাজহ চক্ৰ ইতিমধ্যে বানত ক্ষতিগ্ৰস্ত হৈছে। চৰকাৰে বৰ্তমানলৈকে 162টা আশ্ৰয় শিবিৰ আৰু 10,072টা সাহায্য বিতৰণ কেন্দ্ৰ ইতিমধ্যে মুকলি কৰিছে। চৰকাৰৰ জৰুৰী সিদ্ধান্তসমূহ: প্ৰতিটো আক্ৰান্ত পৰিয়াললৈ খাদ্য সামগ্ৰী আৰু বিশুদ্ধ খোৱা পানীৰ নিৰবিচ্ছিন্ন যোগান নিশ্চিত কৰা। আশ্ৰয় শিবিৰসমূহত শিশু আৰু মহিলাৰ বাবে প্ৰয়োজনীয় সুবিধা আৰু চেনিটেৰী নেপকিনৰ ব্যৱস্থা কৰা। পানীজনিত ৰোগ প্ৰতিৰোধৰ বাবে স্বাস্থ্য বিভাগক সৰ্বোচ্চ সতৰ্ক অৱস্থাত ৰখা। পানী কমাৰ লগে লগে ভঙা মথাউৰি মেৰামতি আৰু ক্ষতিগ্ৰস্ত পথ পুনৰুদ্ধাৰৰ কাম আৰম্ভ কৰা। কেন্দ্ৰীয় চৰকাৰৰ ইফালে সঁহাৰি আৰু জনপ্ৰতিনিধিৰ উদ্যোগ। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে নতুন দিল্লীত সংবাদমেলযোগে জনাইছে যে অসমৰ বান পৰিস্থিতিৰ বিষয়ে কেন্দ্ৰীয় কেবিনেটে ইতিমধ্যে বৈঠকত আলোচনা কৰিছে। অতি শীঘ্ৰে কেন্দ্ৰৰ পৰা উচ্চ পৰ্যায়ৰ প্ৰতিনিধি দল অসমলৈ আহিব আৰু খতিয়ান লৈ সাহায্য প্ৰদানৰ ব্যৱস্থা কৰিব। ইফালে স্থানীয় জনপ্ৰতিনিধিসকলেও নিজ নিজ এলেকাত উদ্ধাৰ কাৰ্যত আত্মনিয়োগ কৰিছে। শিৱসাগৰ বিধায়ক অখিল গগৈয়ে জেৰেঙা পথাৰৰ বৰ্ণাঢ্যক উদ্ধাৰ কৰাত ব্যস্ত হৈ থকাৰ বিপৰীতে তিতাবৰৰ বিধায়ক ধীৰাজ পোৱালাই কাকতিকুৰি অগ্নিগাঁৱৰ বানপীড়িত ৰাইজৰ ওচৰত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে। এইখিনি আছিল আজিৰ দিনটোৰ বান পৰিস্থিতি সন্দৰ্ভত আমাৰ হাতত থকা তথ্য। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। যন্তৰ মন্ত্ৰৰ কক্ৰোচ জনতা পাৰ্টীৰ প্ৰতিবাদ অব্যাহত। RAFৰ বিৰুদ্ধে তদন্ত আৰু চৰকাৰৰ সৈতে আলোচনা। NEET UG পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল আৰু শিক্ষাখণ্ডৰ অনিয়মক লৈ নতুন দিল্লীৰ যন্তৰ মন্ত্ৰত কক্ৰোচ জনতা পাৰ্টীৰ নেতৃত্বত ছাত্ৰ ছাত্ৰীসকলে এতিয়াও তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি আছে। চৰকাৰ আৰু CJPৰ মাজত ইতিমধ্যে আলোচনা। নিৰপেক্ষ স্থানত হোৱা আলোচনা চৰকাৰৰ সৈতে নতুন দিল্লীৰ কনষ্টিটিউশ্যন ক্লাবত CJPৰ প্ৰতিনিধি দলৰ সৈতে ইতিমধ্যে চৰকাৰ সৈতে বৈঠক অনুষ্ঠিত হৈছে। মুখ্য দাবী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ। কেন্দ্ৰীয় মন্ত্ৰী JP নড্ডা আৰু জিতেন্দ্ৰ সিঙৰ উপস্থিত হোৱা এই বৈঠকত CJPৰ প্ৰতিনিধিসকলে স্পষ্ট কৰিলে যে শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবী অপৰিৱৰ্তনীয়। চৰকাৰক এই সন্দৰ্ভত সিদ্ধান্ত ল'বলৈ 24ৰ পৰা 48 ঘণ্টাৰ সময়সীমা বান্ধি দিয়ে CJPয়ে। অন্যান্য দাবীসমূহ হৈছে আত্মহনন কৰা ছাত্ৰ ছাত্ৰীৰ পৰিয়ালক 1 কোটি টকাৰ ক্ষতিপূৰণ আৰু প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে ৰুজু কৰা সকলোবোৰ গোচৰ চৰকাৰে বাতিল কৰা। 2 নম্বৰটো হৈছে পেলেট গান আৰু আৰক্ষীৰ অত্যাচাৰৰ তদন্ত। RAFৰ তদন্ত আৰম্ভ হৈছে ইতিমধ্যে। যোৱা 20 জুলাই প্ৰতিবাদ সমদলৰ সময়ত নিৰাপত্তাৰক্ষীয়ে পেলেট গান আৰু অত্যাধিক লাঠি চালনা কৰাৰ অভিযোগ উত্থাপন হৈছিল। এই সন্দৰ্ভত ৰেপিড একশ্যন ফ'ৰ্চৰ জোৱানসকলৰ ভূমিকা পৰীক্ষা আৰু তদন্ত কৰিবলৈ CRPFে ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে। আৰু উচ্চতম ন্যায়ালয়ত শুনানি। প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীৰ ওপৰত আৰক্ষীৰ অত্যাচাৰক লৈ দাখিল কৰা আবেদনৰ শুনানি অহা 27 জুলাইত গ্ৰহণ কৰিবলৈ সন্মত হৈছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। শ্ৰম অংশকৰ ইফালে অনশন ভংগ। 26 দিন ধৰি চলাই থকা অনিৰ্দিষ্টকালীন অনশন অৱশেষত ভংগ কৰিলে জলবায়ু কৰ্মী সোনম ৱাংচুকে। কেন্দ্ৰীয় মন্ত্ৰী JP নড্ডা আৰু জিতেন্দ্ৰ সিঙে মেদান্ত হাস্পতালত তেওঁক সাক্ষাৎ কৰি সমস্যা সমাধানৰ আশ্বাস দিয়াত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়।
ইফালে দিল্লীত নিৰাপত্তা আৰু যাতায়াতৰ অৱস্থা মেট্ৰ' আৰু যাতায়াত ব্যাহত হৈ পৰাত প্ৰতিবাদৰ পৰিপ্ৰেক্ষিতত দিল্লীৰ মেট্ৰ'য়ে 17টা ৰেল ষ্টেচন ইতিমধ্যে বন্ধ কৰি ৰাখিছে। যন্তৰ মন্তৰৰ আশে-পাশে তীব্ৰ বেৰিকেড দিয়াৰ বাবে ইতিমধ্যে যাত্ৰীসকলে খোজকাঢ়ি গন্তব্যস্থানলৈ যাবলগীয়া দৰে পৰিস্থিতি হৈছে। বিশ্ববিদ্যালয়ৰ সতৰ্কবাণী। ইফালে দিল্লী বিশ্ববিদ্যালয় আৰু জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীসকলক সতৰ্কবাণী দিছে যে তেওঁলোকে যন্তৰ মন্তৰ প্ৰতিবাদত অংশগ্ৰহণ নকৰে। এয়া আছিল আজি প্ৰতিবাদী কাৰ্যসূচীৰ শেহতীয়া আপডেট। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। আমাৰ ছাত্ৰ ছাত্ৰীক নিৰ্যাতন চলোৱা বন্ধ কৰক, পেলেট গানৰ আঘাত প্ৰদৰ্শন কৰি কেন্দ্ৰক তীক্ষ্ণ সমালোচনা ৰাহুল গান্ধীৰ। এই ফটোখন চাওকচোন, এই ল'ৰাজনক এনেকুৱা ধৰণৰ লাঠিত গজাল সোমাই পেলাই মানে মাৰা গৈছে। তেওঁ চাওক বডিটোত চাওক কেনেকুৱা ধৰণৰ নিকৃষ্ট বৰ্বৰতা প্ৰদৰ্শন কৰিছে দিল্লী পুলিচে। শুকুৰবাৰে লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধীয়ে শেহতীয়া এক প্ৰতিবাদৰ সময়ত পেলেট গানৰ আঘাতত দৃষ্টিশক্তি হেৰুৱাব লগা হোৱা এজন যুৱকক সংবাদ মাধ্যমৰ সন্মুখত উপবিষ্ট কৰাই কেন্দ্ৰীয় চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে। ধৰ্মেন্দ্ৰ প্ৰধানক অপৰাধী শিক্ষামন্ত্ৰী বুলি অভিহিত কৰি দেশৰ শিক্ষা ব্যৱস্থা ধূলিসাৎ কৰাৰ অভিযোগত তেওঁক তাৎক্ষণিকভাৱে পদত্যাগ কৰোৱাৰ দাবী জনায়। এইখিনিত এটা কথা কওঁ, পুলিচসকলে তেওঁলোকৰ কাম হৈছে ল' এণ্ড অৰ্ডাৰ, অৰ্থাৎ ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰা। তেওঁলোক ন্যায়ালয় নেকি? তেওঁলোকে যে ন্যায় দিবলৈ যায়, তেওঁলোকে যে নিজৰ মানে সিদ্ধান্ত নিজেই ল'বলৈ যায়। ল'ৰাজনৰ এটা চকু ইতিমধ্যে তেওঁ এটা চকু, ইমান এজন সুঠাম ডেকা ল'ৰা, তেওঁৰ চকু সোঁ চকুটো তেওঁ ইতিমধ্যে দৃষ্টিশক্তি হেৰুৱাইছে। আৰু কেনেকুৱা বেয়াকৈ মাৰিছে চাওকচোন, গজালৰ লাঠিৰে যদি কোবোৱা যায় গাত সোমাই গৈছে গজালবিলাক। ধিক্কাৰ। চৰকাৰক তীব্ৰ সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে। ধৰ্মেন্দ্ৰ প্ৰধানক অপৰাধী শিক্ষামন্ত্ৰী বুলি অভিহিত কৰিছে। লগতে ভুক্তভোগী ছাত্ৰ আৰু সমগ্ৰ ঘটনাটো জানি লওক। নতুন দিল্লীত আয়োজিত এক সংবাদমেলত ৰাহুল গান্ধীয়ে চাহিল নামৰ এজন নিযুক্তি প্ৰাৰ্থী যুৱকক পৰিচয় কৰাই দিয়ে, যিয়ে আৰক্ষী নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ বিৰুদ্ধে শান্তিপূৰ্ণভাৱে প্ৰতিবাদ সাব্যস্ত কৰিছিল। আঘাতৰ পৰিমাণ। যোৱা 20 জুলাইত কৰা এক প্ৰতিবাদী সমদলৰ সময়ত নিৰাপত্তা বাহিনীৰ পেলেট গানৰ গুলীত চাহিলৰ সোঁচকু ইতিমধ্যে গুৰুতৰভাৱে ক্ষতিগ্ৰস্ত হৈছে। চিকিৎসাৰ অৱস্থা। চাহিলক এইমছ ট্ৰমা চেণ্টাৰত ভৰ্তি কৰোৱা হৈছে, য'ত চকুৰ পেলেটসমূহ উলিয়াবলৈ ইতিমধ্যে অস্ত্ৰোপচাৰ সম্পন্ন কৰা হৈছে। চিকিৎসাৰ পিছতো তেওঁৰ চকুৰ দৃষ্টিশক্তি ঘূৰি আহিব নে নাই তাক লৈও এতিয়া অনিশ্চয়তাই দেখা দিছে। এইসকল আমাৰ দেশৰ ভৱিষ্যত। হাজাৰ হাজাৰ যুৱক যুৱতীৰ ওপৰত পেলেট গান আৰু লাঠি চালনা চলোৱা হৈছে। তেওঁলোকে কেৱল নিজৰ অধিকাৰৰ বাবে শান্তিপূৰ্ণ প্ৰতিবাদহে কৰিছিল, এইবুলি ৰাহুল গান্ধীয়ে উত্থাপন কৰে। বিৰোধীৰ মূল তিনিটা দাবী। ছাত্ৰ সমাজৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিয়াৰ বাবে চৰকাৰক জগৰীয়া কৰি বিৰোধী দলপতিগৰাকীয়ে তিনিটা দাবী উত্থাপন কৰিছে। প্ৰথমটো দাবী হৈছে শিক্ষামন্ত্ৰীৰ পদত্যাগ। প্ৰশ্নকাকত ফাদিল আৰু শিক্ষা ব্যৱস্থাৰ ব্যৰ্থতাৰ দায় লৈ ধৰ্মেন্দ্ৰ প্ৰধানক সসন্মানেৰে পদৰ পৰা আঁতৰাব লাগে। দোষীৰ বিৰুদ্ধে ব্যৱস্থা। ছাত্ৰ ছাত্ৰীৰ ওপৰত লাঠি চালনা আৰু পেলেট গান ব্যৱহাৰ কৰা নিৰাপত্তাৰক্ষীৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে। প্ৰধানমন্ত্ৰীৰ ক্ষমা প্ৰাৰ্থনা। সমগ্ৰ দেশৰ ভুক্তভোগী হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ ওচৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগে। ইফালে আৰক্ষীৰ স্পষ্টীকৰণ আৰু পেলেট গানৰ তথ্য। সংবাদমেলত আঘাতপ্ৰাপ্ত ছাত্ৰজনক দেখুওৱাৰ পিছতো আৰক্ষী বিভাগে পেলেট গান ব্যৱহাৰৰ কথা অস্বীকাৰ কৰিছে। দিল্লী আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ ওপৰত পেলেট গান চলোৱাৰ অভিযোগ খাৰিজ কৰাৰ বিপৰীতে CRPF বিষয়টো পৰীক্ষা কৰি থকা বুলি জানিবলৈ দিয়ে। এতিয়া জানি লওক যে পেলেট গান কি হয়। এটা কাৰ্টিজৰ ভিতৰত 600-700 পৰ্যন্ত ধাতু বা ৰবৰ সৰু গুলি থাকে, যিবোৰ প্ৰতি ছেকেণ্ডত 1000 ফুট বেগেৰে চাৰিওফালে সিঁচৰিত হৈ পৰে। আইনী নিয়ম কি হৈছে পেলেট গান ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত? নিয়ম অনুসৰি এই বন্দুক ন্যূনতম 500 ফুট দূৰত্বৰ পৰা আৰু সদায় কঁকালৰ তলৰ অংশত লক্ষ্য কৰিহে চলাব লাগে। এতিয়া আমি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। শিক্ষা বিভাগত 2000ৰো অধিক গোচৰ। আদালতৰ ৰায়ৰ পিছতেই স্থায়ী প্ৰধান শিক্ষক নিযুক্তি। অসম শিক্ষা বিভাগে বৰ্তমান 2000ৰো অধিক আদালতৰ গোচৰত জড়িত হৈ আছে বুলি বিধানসভাত জানিবলৈ দিয়ে শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে। তেওঁ কৈছে যে মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্থায়ী প্ৰধান শিক্ষক আৰু অধ্যক্ষ নিযুক্তি সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ে 32টা গোচৰ বিচাৰাধীন হৈছে বুলি জানিবলৈ দিয়ে। এই গোচৰসমূহ নিষ্পত্তি হ'লে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু তেতিয়ালৈকে যোগ্য শিক্ষকসকলক ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষক বা অধ্যক্ষ হিচাপে দায়িত্ব দিয়া হৈছে। আনহাতে 2025 চনৰ সংশোধিত আইনৰ অধীনত বিদ্যালয় আৰু মহাবিদ্যালয়ৰ প্ৰাদেশিকৰণৰ বাবে লাভ কৰা আবেদনসমূহৰ পৰীক্ষণো অচিৰেই আৰম্ভ হ'ব বুলি মন্ত্ৰীগৰাকীয়ে সদনত ঘোষণা কৰা দেখা গ'ল। এতিয়া আমি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। নাগালেণ্ডৰ বৰষুণেই অসমত বান। শক্তি প্ৰকল্পক লৈ মুখ্যমন্ত্ৰীৰ স্পষ্ট ঘোষণা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে নাগালেণ্ডৰ মন জিলাত কোনো ধৰণৰ শক্তি প্ৰকল্প চলি থকা নাই আৰু এইবাৰৰ ভয়ংকৰ বানৰ মূল কাৰণ হৈছে 18ৰ পৰা 20 জুলাইলৈকে নাগালেণ্ডত হোৱা অস্বাভাৱিক বৰষুণ।
তেওঁ জানিবলৈ দিয়ে যে নাগালেণ্ডত 181% আৰু চৰাইদেউত 436% অতিৰিক্ত বৰষুণ হৈছিল, যাৰ ফলত ব্ৰহ্মপুত্ৰৰ জলস্তৰ দ্ৰুতগতিত বৃদ্ধি পায়। এতিয়ালৈকে ৰাজ্যত 47 জন লোকৰ মৃত্যু হৈছে আৰু প্ৰায় 5,30,000ৰো অধিক লোক বানত ক্ষতিগ্ৰস্ত হৈছে। চৰাইদেউ আৰু শিৱসাগৰ বহু অঞ্চললৈ এতিয়াও সাহায্য পোৱাত সেই অঞ্চলসমূহ অসুবিধাৰ সন্মুখীন হৈ আছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে কেন্দ্ৰীয় দল কাইলৈ অসমলৈ আহিব আৰু উদ্ধাৰ, চিকিৎসা, খাদ্য আৰু পুনৰ সংযোগ স্থাপনৰ বাবে সেনা, বায়ুসেনা, NDRF, SDRF আৰু বিভিন্ন বিভাগে ইতিমধ্যে যৌথভাৱে কাম কৰি আছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। মন্ত্ৰী কেশৱ মহন্তৰ কন্যাৰ প্ৰতিবাদত অংশগ্ৰহণে এতিয়া ৰাজ্যজুৰি তীব্ৰ চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ আৰু শিক্ষা ব্যৱস্থাৰ সংস্কাৰৰ দাবীত গুৱাহাটীৰ চচলত অনুষ্ঠিত হোৱা প্ৰতিবাদত অংশগ্ৰহণ কৰি ব্যাপক চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া মন্ত্ৰী কেশৱ মহন্তৰ কন্যা দিবিছা মহন্ত। কক্ৰজ জনতা পাৰ্টীৰ সমৰ্থনত আয়োজিত এই প্ৰতিবাদত তেওঁ আন প্ৰতিবাদকাৰীৰ সৈতে প্লে কাৰ্ড হাতত লৈ বহি শ্লোগান দিয়া দেখা গ'ল। এই দৃশ্যৰ ফটো আৰু ভিডিঅ' সামাজিক মাধ্যমত দ্ৰুতগতিত ভাইৰেল হৈ পৰে। বিশেষকৈ ৰাজ্যৰ বিজেপি চৰকাৰৰ এজন জ্যেষ্ঠ মন্ত্ৰীৰ কন্যাই চৰকাৰ বিৰোধী আন্দোলনত অংশগ্ৰহণ কৰাটো বহু ব্যতিক্ৰমী ঘটনা বুলি বহুতে মন্তব্য কৰিছে। ঘটনাটো ৰাজনৈতিক মহলৰ লগতে সামাজিক মাধ্যমতো ব্যাপক আলোচনা আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। ২৬ দিনীয়া অনশনৰ অন্ত, চৰকাৰৰ আশ্বাসৰ পিছত উপবাস ভংগ কৰিলে সোনম ৱাংচুকে। লাডাখৰ সমাজকৰ্মী সোনম ৱাংচুকে ২৬ দিনীয়া অনশনৰ অন্ত ঘোষণা কৰি ইয়াক জবাবদিহিতাৰ আৰম্ভণি বুলি অভিহিত কৰিছে। পৰীক্ষা ব্যৱস্থাৰ সংস্কাৰ, প্ৰশ্নকাকত ফাদিলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা আৰু শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবীত তেওঁ ২৮ জুনৰ পৰা অনশন কাৰ্যসূচী আৰম্ভ কৰিছিল। চৰকাৰে সংসদত শিক্ষা সংস্কাৰ আৰু প্ৰশ্নকাকত ফাদিলৰ বিষয়ত বিস্তৃত আলোচনা কৰাৰ আশ্বাস দিয়াৰ লগতে শান্তিপূৰ্ণ প্ৰতিবাদকাৰীৰ বিৰুদ্ধে গোচৰ নকৰা আৰু ক্ষতিগ্ৰস্ত শিক্ষাৰ্থীৰ পৰিয়ালক সহায় আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিয়াত তেওঁ অনশন ভংগ কৰে। কেন্দ্ৰীয় মন্ত্ৰী জে পি নাড্ডা আৰু জিতেন্দ্ৰ সিঙৰ উপস্থিতিত গুৰুগ্ৰামৰ এখন চিকিৎসালয়ত তেওঁ অনশন সমাপ্ত কৰে। এতিয়া এই ছবি পৰৱৰ্তী খবৰটোলৈ। CJPৰ প্ৰতিবাদক লৈ কোনো আবেদন দাখিল হোৱা নাই, মুখ্য ন্যায়াধীশৰ স্পষ্টীকৰণ। দিল্লীত ২০ জুলাইত CJPৰ সংসদ অভিমুখী সমদলত আৰক্ষীৰ বল প্ৰয়োগৰ অভিযোগ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত কোনো আবেদন দাখিল হোৱা নাই বুলি স্পষ্ট কৰি দিছে ভাৰতৰ মুখ্য ন্যায়াধীশ সূৰ্যকান্তই। তেওঁ কৈছে আদালতলৈ কেৱল এখন প্ৰতিনিধিত্বমূলক চিঠিহে আহিছিল, কিন্তু কোনো আনুষ্ঠানিক ৰিট আবেদন দাখিল কৰা হোৱা নাছিল। সংবাদ মাধ্যমৰ একাংশই আদালতে আবেদন গ্ৰহণ নকৰা বুলি প্ৰকাশ কৰা খবৰক তেওঁ দায়িত্বহীন আৰু ভ্ৰান্ত বুলি সমালোচনাহে কৰে। আনহাতে এই ঘটনাৰ সৈতে জড়িত একাধিক আবেদন ইতিমধ্যে দিল্লী উচ্চ ন্যায়ালয়ত শুনানিৰ বাবে গ্ৰহণ কৰা হৈছে আৰু সংশ্লিষ্ট সকলো CCTV ফুটেজ আৰু নথি সংৰক্ষণৰ বিশেষ নিৰ্দেশো ইতিমধ্যে দিয়া হৈছে। শুনানি অহা 11 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। এতিয়া আমি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। ভাৰত ইজৰাইলৰ মুক্ত বাণিজ্য চুক্তিৰ আলোচনা আগবাঢ়িল, দ্বিতীয় পৰ্যায়ৰ সফলতাৰে সম্পন্ন। ভাৰত আৰু ইজৰাইলৰ মাজত প্ৰস্তাৱিত মুক্ত বাণিজ্য চুক্তিৰ দ্বিতীয় পৰ্যায়ৰ আলোচনা ২০ জুলাইৰ পৰা ২৩ জুলাইলৈ নতুন দিল্লীত সফলতাৰে সম্পন্ন হয়। বাণিজ্য মন্ত্ৰালয়ে জনোৱা মতে দুয়োপক্ষই সামগ্ৰী আৰু সেৱাৰ বাণিজ্য উৎপত্তিৰ নিয়ম, বৌদ্ধিক সম্পত্তিৰ অধিকাৰ, শুল্ক প্ৰক্ৰিয়া, বাণিজ্য সুবিধা আৰু অৰ্থনৈতিক সহযোগিতাকে ধৰি একাধিক গুৰুত্বপূৰ্ণ বিষয়ত বিস্তৃত আলোচনা কৰে। দুয়োখন দেশেই অতি সোনকালে এক সন্তুলিত আৰু পাৰস্পৰিক লাভজনক চুক্তি সম্পন্ন কৰাৰ দিশে আগবাঢ়িছে। ২০২৫-২৬ বিত্তীয় বৰ্ষত ভাৰত ইজৰাইলৰ দ্বিপাক্ষিক পণ্য বাণিজ্যৰ পৰিমাণ আছিল প্ৰায় ৩.93 বিলিয়ন আমেৰিকান ডলাৰ। এতিয়া আমি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। অসম বিনিয়োজন বিধেয়ক 2026 গৃহীত, 2.85 লাখ কোটি টকাৰ বাজেটত বিধানসভাৰ অনুমোদন। অসম বিধানসভাত মৌখিক ভোটৰ জৰিয়তে অসম বিনিয়োজন বিধেয়ক 2026 গৃহীত হৈছে। ইয়াৰ ফলত 2026-27 বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেটেও আনুষ্ঠানিক অনুমোদন লাভ কৰে। বিত্তমন্ত্ৰী জয়ন্ত মল্লবৰে 10 জুলাইত দাখিল কৰা বাজেট অনুসৰি এইবাৰ মুঠ ব্যয়ৰ পৰিমাণ ধাৰ্য কৰা হৈছে 2,85,084 কোটি 45 লাখ টকা। ইয়াৰে একত্ৰিত নিধিৰ পৰা ব্যয় হ'ব 1,56,714 কোটি 88 লাখ টকা। আনহাতে বাজেট অধিৱেশনৰ একাদশ দিনা মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ সংশোধনী বিধেয়ক 2026 সদনত উত্থাপন কৰাৰ লগতে বান আৰু গৰাখহনীয়া বিষয়ত কেইবাটাও সংকল্প প্ৰস্তাৱো আলোচনা হোৱাৰ কথা আছে। এতিয়া আমি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। ভাৰতীয় সামগ্ৰীৰ ওপৰত আমেৰিকাৰ 10% ফ'ৰ্চড লেবাৰ টেৰিফ ৰপ্তানিত পৰিব পাৰে প্ৰভাৱ। আমেৰিকাৰে ভাৰতৰ পৰা আমদানি কৰা সামগ্ৰীৰ ওপৰত 10% ফ'ৰ্চড লেবাৰ টেৰিফ বা জোৰ জবৰদস্তি শ্ৰম শুল্ক বলৱৎ কৰিছে। ট্ৰেড এক্ট 1974 ছেকশ্যন 301ৰ অধীনত 24 জুলাইৰ পৰা এই নতুন শুল্ক কাৰ্যসূচী কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় শ্ৰম সংস্থাৰ সংজ্ঞা অনুসৰি জোৰ জবৰদস্তি শ্ৰমেৰে উৎপাদিত সামগ্ৰীৰ ওপৰত এই শুল্ক আৰোপ কৰা হয়। ভাৰতে বৈদেশিক বাণিজ্য নীতি সংশোধন কৰি এনে সামগ্ৰীৰ আমদানি নিষিদ্ধ কৰাৰ বাবে 12.5% সলনি 10% শুল্কৰ আওতাত থাকে। এই সিদ্ধান্ত বিশেষকৈ
বস্ত্ৰ ৰত্ন গহনা চামৰাজাত সামগ্ৰী জোতা ইঞ্জিনিয়াৰিং সামগ্ৰী আৰু হস্তশিল্প খণ্ডৰ ৰপ্তানিৰ ওপৰত বিশেষ প্ৰভাৱ পেলাব পাৰে প্ৰিয় দৰ্শক এতিয়া জানি লোৱা হওক আজিৰ দিনটোৰ বতৰৰ বতৰা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য অনুসৰি 25 জুলাই 2024 শনিবাৰে অসমৰ বতৰ সাধাৰণতে মেঘাচ্ছন্ন হৈ থাকিব ৰাজ্যৰ বেছিভাগ অংশতে পাতলৰ পৰা মজলীয়া ধৰণৰ বৰষুণ বা ঢেৰেকনিৰ সৈতে বৰষুণ হোৱাৰ সম্ভাৱনা আছে দিনটোৰ সৰ্বোচ্চ উষ্ণতা প্ৰায় 31 ডিগ্ৰী চেলছিয়াছ আৰু সৰ্বনিম্ন উষ্ণতা 25 ডিগ্ৰী চেলছিয়াছ হোৱাৰ সম্ভাৱনা আছে বতাহত আৰ্দ্ৰতা অধিক থকাৰ বাবে গৰম আৰু উকমুকনি অনুভৱ হ'ব দিনটোৰ সূৰ্যোদয় হ'ব পুৱা 4:45 আৰু সূৰ্যাস্ত হ'ব আবেলি 6:13 এতিয়া আমি ব্যৱসায় বাণিজ্যৰ শিতানলৈ ট্ৰাম্পৰ শুল্ক নীতিক লৈ কৃষকসকলৰ সৈতে আলোচনাত কেন্দ্ৰ ৰাজ্যসভাত জনালে চৰকাৰে আমেৰিকা যুক্তৰাষ্ট্ৰই আৰোপ কৰা আমদানি শুল্কৰ সমান্তৰালভাৱে ভাৰত চৰকাৰে ইয়াৰ প্ৰভাৱ মূল্যায়ন কৰাৰ লগতে কৃষক আৰু কৃষি ৰপ্তানিকাৰকসকলৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ তেওঁলোকৰ সৈতে অবিৰত আলোচনাত মিলিত হৈছে শুকুৰবাৰে ৰাজ্যসভাত এক লিখিত উত্তৰত বাণিজ্য আৰু উদ্যোগ ৰাজ্য মন্ত্ৰী জিতিন প্ৰসাদে এই তথ্য প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে জনায় যে ট্ৰাম্প প্ৰশাসনৰ শুল্ক নীতিৰ পৰা ভাৰতৰ বাণিজ্য স্বাৰ্থ ৰক্ষা কৰিবলৈ ৰাজ্যসমূহৰ পৰাও মতামত গ্ৰহণ কৰা হৈছে 2030 চনৰ ভিতৰত দ্বিপাক্ষিক বাণিজ্য $500 বিলিয়ন বৃদ্ধি কৰাৰ মিছন 500 লক্ষ্যৰে দুয়োখন দেশে দ্বিপাক্ষিক বাণিজ্য চুক্তিৰ আলোচনা অব্যাহত ৰাখিছে শেহতীয়াকৈ ৱাশ্বিংটন আৰু নতুন দিল্লীত আলোচনা সম্পন্ন হোৱাৰ পাছতো আমেৰিকাই 10% অতিৰিক্ত শুল্ক আৰোপ কৰাৰ প্ৰেক্ষাপটত চৰকাৰে সামগ্ৰিক পৰিস্থিতিৰ নিবিড়ভাৱে পৰ্যবেক্ষণ কৰি আছে বুলি জানিবলৈ দিয়ে এতিয়া আমি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ RBIৰ হস্তক্ষেপত ডলাৰৰ বিপৰীতে 18 পইচা শক্তিশালী হ'ল ভাৰতীয় টকা পশ্চিম এছিয়াৰ ক্ৰমবৰ্ধমান উত্তেজনা খাৰুৱা তেলৰ মূল্যবৃদ্ধি আৰু দেশীয় শ্বেয়াৰ বজাৰৰ পতনৰ পাছতো শুকুৰবাৰে মাৰ্কিন ডলাৰৰ বিপৰীতে ভাৰতীয় টকাই শক্তিশালী প্ৰত্যাহ্বান জনোৱা দেখা গ'ল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ সম্ভাৱ্য হস্তক্ষেপ আৰু ৰাজহুৱা খণ্ডৰ বেংকসমূহে ডলাৰ বিক্ৰী কৰাৰ ফলত টকাৰ মূল্য 18 পইচা বৃদ্ধি পাই 96.55 টকাত বন্ধ হয় যদি পশ্চিম এছিয়াত মাৰ্কিন ইৰাণ সংঘৰ্ষ আৰু বিদেশী প্ৰতিষ্ঠানগত বিনিয়োগকাৰীৰ পুঁজি প্ৰত্যাহাৰৰ বাবে বজাৰত হেঁচা অব্যাহত আছিল তথাপিও RBIৰ সুচল ব্যৱস্থাপনাই টকাৰ মান অধিক খহি পৰাৰ পৰা ৰক্ষা কৰে এতিয়া আমি খেল জগতৰ খবৰসমূহৰ মাজলৈ কমনৱেলথ গেমছত ইতিহাস অসমৰ পুতুল সোণোৱালৰ লন বলত পৰাস্ত 2023 বিশ্বকাপৰ চেম্পিয়ন স্কটলেণ্ডৰ গ্লাছগোত অনুষ্ঠিত 2024 চনৰ কমনৱেলথ গেমছত অসম তথা সমগ্ৰ দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে লন বল খেলুৱৈ পুতুল সোণোৱালে প্ৰতিযোগিতাখনত অভিষেক ঘটাই পুৰুষৰ একক শাখাত 2023 চনৰ বিশ্ব চেম্পিয়ন কানাডাৰ ৰায়ন বেষ্টৰক ট্ৰাইব্ৰেকত ধৰাশায়ী কৰে অসমৰ পুতুলে খেলুৱৈগৰাকীৰ এই চমকৰ সাফল্যত সন্তোষ প্ৰকাশ কৰি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যম এক্সৰ জৰিয়তে পুতুল সোণোৱালক অভিনন্দন জ্ঞাপন কৰে প্ৰথমটো মেচতেই বিশ্ব চেম্পিয়নক পৰাজিত কৰাটো মুখ্যমন্ত্ৰীগৰাকীক এক অসাধাৰণ কৃতিত্ব বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে পুতুলৰ আগন্তুক খেলসমূহৰ বাবে শুভেচ্ছা জ্ঞাপন কৰে এতিয়া আমি পৰৱৰ্তী খবৰটোৰ মাজলৈ ভাৰতলৈ পুনৰ ফৰ্মুলা 1 ঘূৰাই অনাৰ প্ৰচেষ্টা NSFৰ স্বীকৃতি ক্ৰীড়া মন্ত্ৰালয় ভাৰতৰ ফৰ্মুলা 1 অৰ্থাৎ F1 ৰেচ পুনৰ ঘূৰাই অনাৰ দিশত ক্ৰীড়া মন্ত্ৰালয়ে এক ডাঙৰ পদক্ষেপ গ্ৰহণ কৰিছে ফেডাৰেশ্যন অফ মটৰ স্পৰ্টছ ক্লাব অফ ইণ্ডিয়া FMSCIক সাময়িকভাৱে ৰাষ্ট্ৰীয় ক্ৰীড়া মহাসংঘ অৰ্থাৎ NSFৰ মৰ্যাদা প্ৰদান কৰিছে এই স্বীকৃতিৰ ফলত সংস্থাটোৱে এতিয়াৰ পৰা চৰকাৰী অনুদান লাভ কৰিবলৈ যোগ্য হ'ব 2028 চনৰ ভিতৰত দেশৰ পুনৰ ফৰ্মুলা 1 অনুষ্ঠিত কৰাৰ লক্ষ্যৰে ক্ৰীড়ামন্ত্ৰী মনসুখ মাণ্ডভিয়াই এটা বিশেষ টাস্ক ফোৰ্স গঠন কৰাৰ কথা ঘোষণা কৰিছে যিয়ে এই ক্ষেত্ৰত বিত্তীয় আৰু আন্তঃগাঁথনিমূলক দিশসমূহ পৰ্যবেক্ষণ কৰিব উল্লেখযোগ্য যে 2011 চনৰ পৰা 2013 চনলৈ ভাৰতত ফৰ্মুলা 1 অনুষ্ঠিত হৈছিল কিন্তু কৰ আৰু বিত্তীয় জটিলতাৰ বাবে ই বন্ধ হৈ পৰিছিল এতিয়া আমি বিজ্ঞান প্ৰযুক্তিৰ খবৰসমূহৰ মাজলৈ আশ্চৰ্য মানুহৰ দৰে নিজৰ চিকিৎসা নিজেই কৰিব পাৰে বনৰীয়া জীৱ-জন্তুবোৰে মানুহৰ দৰে বহু বনৰীয়া জীৱ-জন্তুৱে অসুস্থ হ'লে ঔষধি গছ-গছনি ব্যৱহাৰ কৰি নিজৰ চিকিৎসা নিজেই কৰে বিজ্ঞানীসকলে এই আচৰণক জু ফাৰ্মাকগনচি নামেৰে অৰ্থাৎ জু ফাৰ্মাকগনচি বুলি অভিহিত কৰিছে ইণ্ডোনেছিয়াৰ সুমাত্ৰান উটাঙে ঔষধি গছৰ পাত চুবাই লেলটিৰ সৈতে মিহলাই শৰীৰত লগাই পেশীৰ বিষ গাঁঠিৰ বিষ উপশম কৰে নাইজেৰিয়াৰ চিম্পাঞ্জীয়েও বিশেষ গছৰ পাত খাই শৰীৰৰ পৰজীৱী দূৰ কৰে হাতীয়েও কফ কমাবলৈ ঔষধি পাত খায় আনহাতে বান্দৰ কুকুৰ মেকুৰী আৰু ভেড়াইও ঘাঁহ খাই শৰীৰৰ কৃমি আৰু অন্যান্য পৰজীৱী আঁতৰাবলৈ চেষ্টা কৰে কিছুমান জীৱই মাটি বা মাটিৰ কণাও খায় যাক জিঅ'ফ্ৰেজি বুলি কোৱা হয় বিজ্ঞানীসকলৰ মতে এই আচৰণে প্ৰমাণ কৰে যে প্ৰকৃতিয়ে জীৱ-জন্তুকো নিজৰ চিকিৎসাৰ এক বিশেষ জ্ঞান প্ৰদান কৰিছে এতিয়া আমি বিনোদন জগতলৈ বানপীড়িতৰ কাষত অসমৰ শিল্পী সমাজ সহায়ৰ হাত আগবঢ়াই দৃষ্টান্ত স্থাপন ৰাজ্যত ভয়াৱহ বান পৰিস্থিতিৰ মাজত বৰ্ণাঢ্য ৰাজ্যৰ কাষত থিয় দিছে অসমৰ কেইবাগৰাকীও শিল্পীয়ে গৰিমা শইকীয়াগাৰ্গে কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যন জুবিন গাৰ্গ ফেন ক্লাব আৰু চলচ্চিত্ৰ সমাজ অসমৰ সহযোগত সাহায্য অভিযান আৰম্ভ কৰি সাধাৰণ মানুহকো সহায়ৰ আহ্বান জনাইছে
অভিনেতা ৰবি শৰ্মাই বিভিন্ন স্বেচ্ছাসেৱী সংগঠনৰ জৰিয়তে নীৰৱে সাহায্য আগবঢ়াইছে লগতে তেওঁ অনুৰাগীসকলক সহায় কৰিছে কণ্ঠশিল্পী পাপনে বানাক্ৰান্ত অঞ্চলৰ শিশুসকলৰ বাবে বেবী ফুড যোগান ধৰাৰ ব্যৱস্থা কৰিছে আনহাতে বিপিন চাওদাং কুসুম কৈলাশ যতীন বৰা আচুৰ্য বৰপাত্ৰ নীলাকাশ ময়ূৰী দত্তকে ধৰি বহু শিল্পীয়ে খাদ্য আৰু অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰি বৰ্ণাঢ্য ৰাজ্যৰ দুখ লাঘৱ কৰাৰ প্ৰচেষ্টা চলাইছে প্ৰিয় দৰ্শক আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আছিল ইমানেই আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ পাহৰি গৈছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক লগতে নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে প্ৰতিদিনে এনেধৰণৰ নিউজৰ আপডেটসমূহ পাই থাকে লগতে ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰিব আৰু কমেণ্টত আপোনাৰ মতামত দিবলৈ নাপাহৰিব কাইলৈ পুনৰ একে সময়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ